Namaskar, aru eta notun video loi swagatam janaisu. Bondhuban bhokol, ahomot hobologia 32k vacancy babe ami continuously preparation kori goi asu. Aru aji ei tu video aru eta important video hoy. Ei video tut ami aru ketaman important prashno apnalokok diar chesta korim. Eta kotha apnalokok moi koba bisaisu je notification 10 September ot ahibor kotha asil kintu etialoke aha nai. Kintu September mahot ahar bohure sombhabona ase. So notification ketia ahibo ba tar pisot apnaloke porha arambho koribo hetu baddi apnaloke start korok porha arambho korok karon notification ahiboi notification ahar karone apnaloke wait nokoribo so apnaloke ei video to khekholike sarekok phalke preparation koribo paribo ei channel subscribe korok karon ei channelot ami phalke preparation kori goisu aru both student thousands of student amar logot preparation kori ase so basic korhano ko aku ami video to arambho koru aru prashno loi agbo pratham prashno yat apuna khonmok ase je bharotor pratham rashtriya udyan khonor nam ki How to perform Rastio Danconer Namki. A rate important prosnoi, a re prosno poricat, I say. Bober poricat, I say, bo poricat, I say. So it important prosnoi, upon a star mark logailok, or a screenshot logailok. TSA Parator Protom Rastio Danconer Namki, or Kedway option number C or that Jim Carbet Rastio Dan. Jim Carbet Rastio Dan receive Parator Protom Rastio Dan. Apuni Amak yet commented Janak. যে ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান জিম কাৰ্বেট ৰাষ্ট্ৰীয় উদ্যান এটো কিমান চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল এটো প্ৰশ্ন আহিছিল সো সেই কাৰণে মই খুদিছো জিম কাৰ্বেট ৰাষ্ট্ৰীয় উদ্যানটো কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল সো কমেন্ট জনাওক আগলৈ আগবহু আমি প্ৰশ্ন চাও নেক্সট প্ৰশ্ন চাও ইয়াত প্ৰশ্ন 2 আছে অৰ্থাৎ কোৱেশ্চন নম্বৰ 2 অসমীয়া আলোচনী জোনাকি কেতিয়া প্ৰকাশ হৈছিল অসমীয়া আলোচনী জোনাকি কেতিয়া প্ৰকাশ হৈছিল আৰু এই প্ৰশ্নটো বহুবাৰ পৰীক্ষাত আহিছে এই প্রশ্নটো যদি আপুনি অপশন চাই অপশন নম্বৰ বি টু শুদ্ধ উত্তৰ হ'ব অৰ্থাৎ 1889 চনত অসমীয়া আলোচনী জোনাকি প্ৰকাশ পাইছিল ঠিক আছে অসমীয়া আলোচনী জোনাকি প্ৰকাশ কেতিয়া পাইছিল 1889 মনত ৰাখিব আগলৈ আগবহু আমি নেক্সট প্ৰশ্ন চাওঁ নেক্সট প্ৰশ্নলৈ যোৱাৰ আগতে আমি আপোনালোকক এটা সৰু ইনফৰমেশ্যন দিব বিচাৰোঁ যে আপুনি যদি প্ৰিপেৰেশ্যন কৰি আছে 32K ভেকেঞ্চিৰ বাবে দেন আপুনি নিশ্চয় কিতাপ লৈছে আৰু কিতাপ লৈ বহুতেই প্ৰয়োজন প্ৰিপেৰেশ্যনৰ বাবে ইয়াত আমি আমাৰ ফলৰ পৰা আপোনাক ৰিকমেণ্ড কৰিম এটা ই-বুক যিটো আপুনি ইনষ্টেণ্টলি আপোনাৰ মোবাইলত পাই যাব আৰু এই ই-বুকটোৰ পৰা আপুনি প্ৰিপেৰেশ্যন কৰিব পাৰিব ভালকৈ কাৰণ আমি বহুত ৰিচাৰ্চ কৰাৰ পিছত এই ই-বুকটো ক্ৰিয়েট কৰিছোঁ আৰু 100% আমি কনফিডেণ্ট যে ইয়াৰ পৰা প্ৰশ্ন আহিবই আহিব আপোনাৰ পৰীক্ষাত চ' ডেছক্ৰিপশ্যনত লিংক আছে এই ই-বুকটোৰ আপুনি এই ই-বুকটো ল'ব পাৰে মিনিমাম প্ৰাইচত বৰ্তমান ইয়াৰ প্ৰাইচ স্পেচিয়েল প্ৰাইচ 49 আছে বাট ইয়াৰ অৰিজিনেল প্ৰাইচ 299 হয় সো আমি লিমিটেড টাইমৰ কাৰণে 49 ৰাখিছোঁ আপোনাৰ যদি প্ৰয়োজন আপুনি ল'ব পাৰে লগতে আপোনাৰ যদি ইয়াৰ বিষয়ে কিবা জানিবলগীয়া আছে তেনেহ'লে হোৱাটছএপ আৰু ইমেইল আছে আমাৰ অফিচিয়েল সো আপুনি তাত আমাক যোগাযোগ কৰিব পাৰে আমি তাৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম আৰু প্ৰশ্নলৈ আগবাঢ়ো প্ৰশ্ন আছে ইয়াত যে গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল আপোনালোকে প্ৰশ্নৰ কোৱালিটি চাই গম পাই আছে যে কিমান ভাল প্ৰশ্ন বা কিমান ইম্পৰ্টেণ্ট প্ৰশ্ন এইসমূহ হ'ব পাৰে ঠিক আছে গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল প্ৰশ্নটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু এই প্ৰশ্নটো শুদ্ধ উত্তৰ হ'ব 1970 অৰ্থাৎ 1970 চনত গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰটো স্থাপন কৰা হৈছিল প্ৰশ্নটো আহিছে চ' সেইকাৰণে এইবোৰ ইনক্লুড কৰা হৈছে নেক্সট প্ৰশ্ন আছে পানীপথৰ যুদ্ধ বা দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল আচলতে পানীপথৰ দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল ইয়াত আপোনাৰ কাৰণে আমি এটা প্ৰশ্ন ৰাখিব বিচাৰিছোঁ যে পানীপথৰ প্ৰথম যুদ্ধটো কেতিয়া হৈছিল পানীপথৰ প্ৰথম যুদ্ধটো কেতিয়া হৈছিল আৰু দ্বিতীয় যুদ্ধটো কেতিয়া হৈছিল সেইটো আছিল অপশ্যন নম্বৰ ডি অৰ্থাৎ 1556 চনত 1556 চনত হৈছিল পানীপথৰ দ্বিতীয় যুদ্ধ চ' এইটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব নেক্সট আমি চাওঁ 5 নম্বৰ প্ৰশ্ন ইয়াত আছে আপোনাৰ সন্মুখত যে লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্যৰ তলত দিয়া নামসমূহৰ ভিতৰত ক'ত অৱস্থিত আৰু শুদ্ধ উত্তৰ হ'ব নগাঁও জিলাত লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্য এইটো নগাঁও জিলাত অৱস্থিত ঠিক আছে আমি আগলৈ আগবাঢ়ো নেক্সট প্ৰশ্ন চাওক নেক্সট আছে ইয়াত যে ভাৰতত সৰ্বমুঠ কিমান উচ্চ ন্যায়ালয় আছে ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় মষ্ট ইম্পৰ্টেণ্ট হয় চ' ভাৰতত সৰ্বমুঠ কিমান উচ্চ ন্যায়ালয় আছে প্ৰশ্নটো আহে আৰু ইয়াৰ শুদ্ধ উত্তৰটো যদি অপশ্যন চাই অপশ্যন নম্বৰ ডি অৰ্থাৎ 25টা ভাৰতত উচ্চ ন্যায়ালয় আছে আমি আগলৈ আগবাঢ়ো আৰু নেক্সট প্ৰশ্ন চাওক নেক্সট কুৱেশ্যন ইজ ইয়াৰ কুৱেশ্যন নম্বৰ 7 ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰা প্ৰথম অসমীয়াজন কোন আছিল ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰা প্ৰথম অসমীয়াজন কোন আছিল আৰু এই প্ৰশ্নটো অলপ কনফিউজিং হয় ভালকৈ লক্ষ্য কৰিব অপশ্যন এত আছে কুশল কোঁৱৰ মণিৰাম দেৱান পিয়লি ফুকন আৰু গুমদৰ কোঁৱৰ আৰু এই প্ৰশ্নটো শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি অৰ্থাৎ গুমদৰ কোঁৱৰ ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰা বা যুদ্ধ কৰাৰ প্ৰথম অসমীয়া আছিল গুমদৰ কোঁৱৰ চ' মনত ৰাখিব ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰা বা বিদ্ৰোহ কৰা নেক্সট আমি চাওঁ 8 নম্বৰ প্ৰশ্ন ইয়াত আছে যে কোন দেশে আটাইতকৈ বেছি কফি উৎপাদন কৰে মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন হয়
যে আটাইতকৈ বেছি কোনখন দেশত কফি উৎপাদন কৰা হয় আৰু সেইটো হৈছে ব্ৰাজিল ঠিক আছে ব্ৰাজিলত আটাইতকৈ বেছি কফি উৎপাদন কৰা হয় সো মনত ৰাখিব ব্ৰাজিলত আটাইতকৈ বেছি কফি উৎপাদন কৰা হয় আগলৈ আগবঢ়ো আমি নেক্সট প্ৰশ্ন চাওঁ নেক্সট আছে যে মৌৰ্য সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল আৰু মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল অপশ্যন নম্বৰ চি অৰ্থাৎ চন্দ্ৰগুপ্ত মৌৰ্য আমি জানো এইটো সকলোৱে এইটো ইম্পৰ্টেণ্ট হয় যে মৌৰ্য সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল চন্দ্ৰগুপ্ত মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল নেক্সট প্ৰশ্নটো ইয়াত আছে যে হিউৱেন চাং কাৰ ৰাজত্বকালত অসমলৈ আহিছিল হিউৱেন চাং কেতিয়া অসমলৈ আহিছিল বা কাৰ ৰাজত্বকালত কোনজন ৰজাৰ ৰাজত্বকালত অসমলৈ আহিছিল এইটো ইম্পৰ্টেণ্ট হয় সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি অৰ্থাৎ কুমাৰ ভাস্কৰবৰ্মন বা কেতিয়াবা ভাস্কৰবৰ্মনো দি দিব পাৰে সো কুমাৰ ভাস্কৰবৰ্মন বা ভাস্কৰবৰ্মনৰ ৰাজত্বকালত হিউৱেন চাং অসমলৈ আহিছিল এইটো পৰীক্ষাত আহে সো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব আমি আগলৈ আগবাঢ়ো নেক্সট প্ৰশ্নটো চাওঁ নেক্সট আমি 11 নম্বৰ প্ৰশ্নলৈ আগবাঢ়ো নেক্সট আছে ইয়াত 11 নম্বৰ প্ৰশ্ন যে অসমীয়া বোলছবি শকুন্তলা কোনে পৰিচালনা কৰিছিল অসমীয়া বোলছবি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি অৰ্থাৎ ভূপেন হাজৰিকা ভূপেন হাজৰিকাই পৰিচালনা কৰিছিল বা ডিৰেক্ট কৰিছিল শকুন্তলা নামৰ অসমীয়া ছবিখন নেক্সট আছে 52 নম্বৰ প্ৰশ্ন যে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত হৈছিল ইয়াৰ বিষয়ে প্ৰশ্ন আহে অসম সাহিত্য সভাৰ ওপৰত চ' এইটো লক্ষ্য কৰিব যে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল সেইটো আছিল অপশ্যন নম্বৰ চি অৰ্থাৎ শিৱসাগৰত কেতিয়া অনুষ্ঠিত হৈছিল এইটো প্ৰশ্ন আহে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল সেইটো হৈছিল 1917 1917 চনত অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল শিৱসাগৰত আগলৈ আগবঢ়োঁ আমি নেক্সট আছে 13 নম্বৰ প্ৰশ্ন অৰ্থশাস্ত্ৰ কোনে ৰচনা কৰিছিল অৰ্থশাস্ত্ৰ ৰচনা কৰিছিল অপশ্যন নম্বৰ ডি অৰ্থাৎ কৌটিল্য মনত ৰাখিব কৌটিল্যই অৰ্থশাস্ত্ৰ ৰচনা কৰিছিল আগলৈ আগবঢ়োঁ আমি নেক্সট ইজ ইয়াৰ কুৱেশ্যন নম্বৰ 14 এণ্ড দ্য 14 নম্বৰ কুৱেশ্যন ইজ ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম আমি ওপৰত এই প্ৰশ্নটো দুবাৰ আহি গৈছে চ' জিম কাৰ্বেট ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান আমি ওপৰত পাইছোঁ এই প্ৰশ্নটো নেক্সট আছে ইয়াত যে বংগ বিভাজন কেতিয়া হৈছিল এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় বংগ বিভাজন কেতিয়া হৈছিল আগলৈ আগবাঢ়োঁ আমি নেক্সট ইজ ইয়াৰ কুৱেশ্যন নম্বৰ 15 গিবন বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত গিবন বন্যপ্ৰাণী অভয়াৰণ্য কোনটো ঠাইত অৱস্থিত আৰু এইটোৰ শুদ্ধ উত্তৰটো হ'ব যোৰহাটত অৱস্থিত মনত ৰাখিব গিবন বন্যপ্ৰাণী অভয়াৰণ্যটো যোৰহাটত অৱস্থিত নেক্সট আমি চাওঁ নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ অসম দিৱস নেক্সট প্ৰশ্ন আছে যে অসম দিৱস কেতিয়া পালন কৰা হয় অসম দিৱস কেতিয়া পালন কৰা হয় আৰু সেয়া হৈছে 2 ডিচেম্বৰ 2 ডিচেম্বৰত অসম দিৱস পালন কৰা হয় চ' এইটো মনত ৰাখিব 2 ডিচেম্বৰত অসম দিৱস পালন কৰা হয় নেক্সট আমি চাওঁ ইয়াত 17 নম্বৰ প্ৰশ্ন আছে অসমীয়া ভাষা উন্নতি সাধনী সভা কেতিয়া গঠন কৰা হৈছিল অসমীয়া ভাষা উন্নতি সাধনী সভা যাক বৰ্তমান আমি অসম সাহিত্য সভা বুলি জানো 1917 চনত ইয়াৰ প্ৰথম অধিৱেশন হৈছিল বা 1917 চনত অসম সাহিত্য সভা গঠন কৰা হৈছিল চ' অসমীয়া ভাষা উন্নতি সাধনী সভা ইয়াৰ পূৰ্বৰ নাম আছিল ঠিক আছে অৰ্থাৎ অসম সাহিত্য সভাৰ পূৰ্বৰ নাম আছিল চ' অসমীয়া ভাষা উন্নতি সাধনী সভা এইটো কেতিয়া গঠন কৰা হৈছিল এইটো গঠন কৰা হৈছিল অপশ্যন নম্বৰ বি অৰ্থাৎ 1888 চনত ঠিক আছে 1888 চনত অসমীয়া ভাষা উন্নতি সাধনী সভা বা অ বা উষা শ্বৰ্ট ফৰ্মত দি দিব পাৰে অ বা উষা সভা গঠন কৰা হৈছিল নেক্সট ইজ ইয়াৰ কুৱেশ্যন নম্বৰ 18 এণ্ড দ্য কুৱেশ্যন ইজ অসমৰ ৰাজ্যিক জলচৰ প্ৰাণী কি অসমৰ ৰাজ্যিক জলচৰ প্ৰাণীটোৰ নাম কি সেইটো হৈছে অপশ্যন নম্বৰ বি অৰ্থাৎ শিহু মনত ৰাখিব শিহু হৈছে অসমৰ ৰাজ্যিক জলচৰ প্ৰাণী আগলৈ আগবাঢ়ো আশা কৰিলোঁ এইটো বুজিব পাৰিলে নেক্সট ইজ ইয়াৰ কুৱেশ্যন নম্বৰ 19 এণ্ড দিছ ইজ দ্য লাষ্ট কুৱেশ্যন অফ দিছ ভিডিঅ' অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া হৈছিল মই ওপৰত আপোনালোকক কৈছোঁৱে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন হৈছিল 1917 চনত বা 1917 চনত প্ৰথম অসম সাহিত্য সভাৰ অধিৱেশন হৈছিল শিৱসাগৰৰ চ' বন্ধু বান্ধৱীসকল আজি এইটো ভিডিঅ' ইমানখিনিয়ে আমি আপোনালোকক 19 কুৱেশ্যন প্ৰভাইড কৰিছোঁ এণ্ড অল অফ দিছ কুৱেশ্যন আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়াৰ আপকামিং এক্সাম স্পেচিয়েলি 32K ভেকেঞ্চিৰ বাবে যি এতিয়ালৈকে নটিফিকেশ্যন অহা নাই কিন্তু অতি সোনকালে নটিফিকেশ্যন আহিব বুলি আশা কৰা যায় আজি এই ভিডিঅ' ইমানখিনি আমি আপোনালোকৰ লগত আকৌ লগ পাম আৰু এটা ইম্পৰ্টেণ্ট ভিডিঅ'তে আৰু এটা মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ'তে তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত থাকক